পুণ্য কামৰ লগত জড়িত হোৱাৰ দৰে মোৰ অনুভৱ হৈছে। যোৰহাটত মুখ্য কাৰ্যালয় এন জি অ'ৰ নাম সেৱা। তাৰ মুখ্য যিজন সেৱাৰ সংগঠক তেওঁৰ নাম হ'ল বিবেক বৰা। জুলু চেতিয়া আহিছে আমাৰ কংগ্ৰেছৰ নেতা। এই লোকসকলৰ প্ৰচেষ্টাত আজি বানপীড়িত ৰাইজৰ সাহায্যৰ্থে এটা অভিনৱ আৰু এটা দুখীয়া মানুহৰ সঁচা অৰ্থত পুণ্য কামৰ লগত জড়িত হোৱা যেন মোৰ অনুভৱ হৈছে। বানপীড়িত ৰাইজে যেতিয়া পানী বেছি হয় তেতিয়াহ'লে বিভিন্ন বয় বস্তু লৈ ঘৰৰ পৰা গুচি যায়, কিন্তু তেওঁলোকে চৌকাটো ষ্টভটো আনিবলৈ সুবিধা নাপায়। সেইকাৰণে আজি বিবেক বৰা সেৱা সংগঠন এন জি অ'ৰ যোগেদি তেওঁ আজি 500 লোকক এই ভূৰবন্দা অঞ্চলৰ আপোনাৰ 500 পৰিয়ালক এই ষ্টভ দিছে। যিটো ষ্টভটো দুটা ষ্টভ দিছে, এটা দিছে যাতে আমাৰ চাহ তাহ বনাব পাৰে আৰু এটা দিছে ভাত বনাব পৰাকৈ। তেওঁ দুটা ষ্টভ আমি ফ্ৰীকৈ 500 পৰিয়ালক দিয়াৰ ব্যৱস্থা কৰিছে, যাৰ যোগেদি আমি পলিউশ্যনটো কণ্ট্ৰল হ'ব। ইয়াত আপোনাৰ পলিউশ্যন কণ্ট্ৰল হ'লে বিভিন্ন বেমাৰ আজাৰ নহ'ব। যেতিয়া আপোনাৰ ধোঁৱা কমকৈ আপোনাৰ ষ্টভত ব্যৱহাৰ হ'ব তেতিয়া লগে লগে এন জি অ'ৰ লোকে এক্সপাৰ্টসকলে কোৱাৰ দৰে চকুৰ বেমাৰ নহ'ব, কেটৰেকৰ বেমাৰ কমি যাব, উশাহ নিশাহ লোৱাৰ কাৰণে আপোনাৰ সুবিধা হ'ব। আৰু তেওঁ LED বাল্ব দিছে, যিটো আমাৰ ৰঙা বাল্বটো তেওঁলোকে নাইকিয়া কৰি পলিউশ্যনটো কণ্ট্ৰল কৰি তেওঁলোকে যাতে বেছি উত্তাপৰ আৰু বেছি আপোনাৰ কনজিউম আপোনাৰ বিল হোৱা লাইটটোৰ পৰিৱৰ্তে LED দিয়াৰ ব্যৱস্থা কৰিছে। এই দুটা মহৎ কামৰ যোগেদি দুখীয়া লোকৰ যথেষ্ট উপকৃত হ'ব আৰু মই ভাবোঁ যে এইটো এটা পুণ্য কামৰ লগত মই জড়িত হ'ব পাৰিছোঁ। বানপীড়িত ৰাজ্যৰ আজি এনেধৰণৰ এইটো কোনো চৰকাৰী আঁচনি নহয়, এইটো বেচৰকাৰী অনুষ্ঠান এটাই আমাক দিছে। গতিকে মই বিবেক বৰা সেৱাৰ আমাৰ যোগেদি আৰু আমাৰ জুলু চেতিয়া যিসকলে ইনিচিয়েটিভ লৈ এই ভিতৰুৱা অঞ্চলত বানপীড়িত ৰাইজৰ এই কাৰ্যসূচীবোৰ লৈছে, মই সেইসকলক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এটা প্ৰশ্ন ছাৰ, কালি অভিযোগ উত্থাপন কৰিছিলে একাংশ ৰাইজৰ, তাত কিন্তু ঢুলিয়াই এজন লোকক লগে লগে তেওঁ মৃত্যুবৰণ কৰিছে আৰু আন 4 লোক কিন্তু বৰ্তমান আহত অৱস্থাত চিকিৎসা। এই কথাবিলাক এতিয়া আপোনাৰ সুপ্ৰিম কোৰ্টৰ মজিয়া পাইছেগৈ। আজিৰ তাৰিখত মানুহৰ জীৱনৰ মূল্য নাইকিয়া হৈছে, মানুহক একফালে গুলিয়াই গুলিয়াই হত্যা কৰিছে, আনফালে মদ খুৱাই পেলাই মানুহক মানসিকভাৱে কংগু কৰিছে। আজি এই সময়খিনিত স্কুল 2000 বন্ধ কৰি দিছে চৰকাৰে, আকৌ 2000 মদৰ দোকান খুলি দিছে যাতে মানুহে মাতাল হৈ চৰকাৰৰ যিবিলাক টেটু চেপা ধাৰ লোৱা, বিদ্যুৎ পাচুল বৃদ্ধি, এই ধৰণৰ কথা বতৰাবিলাকত যাতে চকু কাণ দিবলৈ নোৱাৰে। গতিকে এই কথা বতৰা মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা মই বৰকৈ সমৰ্থন কৰোঁ যে পাপ কৰিলে বোলে দেশ হয়। তেওঁ যিবিলাক কৰি আছে, এখন ঘৰ সংসাৰ আপোনাৰ বিশেষ কেতিয়া হয়, যেতিয়া ঘৰ এখন মদ খাই ঘৰখন অত্যাচাৰ কৰে তেতিয়া ঘৰ এখন শেষ হয়। এই মহিলাসকলক আজি লোকসকলে গম পাইছে যে তেওঁৰ পুৰুষজনে যিজনে মদ খায় তেওঁ যদি 11টা বজালৈকে যদি মদ খাই থাকে তেওঁ ৰাতি বাকীখিনি কেনেধৰণেৰে আপোনাৰ কাম কৰিব। ৰাতিপুৱাই আকৌ মদৰ দোকানখন খুলি দিছে। গতিকে এই কথা বতৰাবিলাকত পাপৰ পাপ হয় বুলি আমি ভাবিছোঁ, পুণ্য কোনবিলাক হয়। এই বিবেক বৰা ডাঙৰীয়া যিবিলাক কাম কৰিছে, যিবিলাক পলিউশ্যন কণ্ট্ৰল কৰিবৰ কাৰণে ধোঁৱা লেছ বিনামূলীয়া যিটো চৌকা দিছে, যাৰ চৰকাৰ যোগেদি আজি আমাৰ গানপীড়িত ৰাইজে ভাত বনাই ভালকৈ খাব পাৰিব নিজৰ পৰিয়ালটোক, মই ভাবোঁ যে সেইটো পুণ্য। মুখ্যমন্ত্ৰী ডাঙৰীয়া মদৰ দোকান খুলি গুলিয়াই গুলিয়াই মানুহক যিবিলাক অত্যাচাৰ কৰিছে সেইটো হ'ল পাপ। বাকীখিনি আপোনালোকে চাব, মানুহো বিচাৰ কৰিব আৰু নেদেখাজনেও নিশ্চয় বহুদিন নাই, ইয়াৰ বিচাৰ কৰিব। তেওঁ কোৱা নাই, আপোনালোকে তেওঁৰ মুখেদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে, উগ্ৰ মিঠা উগ্ৰ তিতা। তেওঁ কৈছে যে মই এনেকুৱা ধৰণৰ এটা উগ্ৰ কথা ক'ম, তাৰ পৰিৱৰ্তে আপুনি এটা কথা ক'ব, আমি সমাজখনৰ ধুঁৱলী কুঁৱলীৰ পৰিৱেশটো সৃষ্টি কৰিম, তাৰপিছত ৰাজনৈতিক মুনাফা আদায় কৰিম, কৰি পেলাই আমি দুয়োজনে ৰাজনৈতিক আমি যিটো বন্ধুত্ব সেই বন্ধুত্বটো অটুট ৰাখিম। আজি সেই কথা কোৱাৰ কোনো প্ৰয়োজন নাই। মই ভাবোঁ নে বদৰুদ্দিন আজমল ডাঙৰীয়া এইবিলাক কথা নকয়, এইবিলাক কথা তেওঁ কোৱাইছে। তেওঁৰ ৰাজনৈতিক বন্ধু বন্ধু মোক ক'ব দিয়ক না, তেওঁৰ বন্ধু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিদৰে চুটুলুকি দিছে সেইখিনি তেওঁৰ মুখেদি উলিয়াইছে, উগ্ৰ মিঠা উগ্ৰ তিতা ৰাইজে গোটেইটো গম পাই গৈছে। আৰু এই কথাখিনি মই ক'ব নালাগে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজেই কৈছে যে মই যেনেধৰণে কওঁ তেনেধৰণে কথাবিলাক কয়, মই যেনেধৰণে কাম কওঁ তেওঁ তেনেধৰণে কয়। গতিকে তেওঁ ভাবিছে মানুহে তেওঁক বুজা নাই। আমাৰ মৰুভূমিত এটা চৰাই থাকে,
যেতিয়া শিকারী আহি উচৰতে আহি যায় শিকারীটোৰ বাচিবৰ কাৰণে উচৰতে বালিত মূৰটো সোমাই দিয়ে বালিত মূৰটো সোমাই ভাবে যে গাটো দেখা নাই কিন্তু শিকারীয়ে উচৰতে দেখি পায় শিকাৰ কৰি লৈ যায় মুখ্যমন্ত্রী ডাঙৰীয়া এতিয়া মূৰটো সোমাই বালিত দেখা নাই বুলি মানুহে ভাবিছে গোটেই গাটো দেখি আছে সময়ত মানুহে উচিত শিক্ষা দিব।